ইউনেস্কোয়ে চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্র হিসাবে ঘোষণা করার পূর্ণ সম্ভাবনা আছে। মই বিশ্বাস করু যে অসমবাসী রাইজে নিশ্চয় আকৌ এবাৰ প্ৰাৰ্থনা কৰিব, আমি সকলোৱে নেদেখাজনক প্ৰাৰ্থনা কৰিম। মই আপোনালোকক আগতেও কৈছোঁ যে যোৱা এটা বছৰৰ কঠোৰ পৰিশ্ৰম, বহুজনৰ প্ৰচেষ্টা আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ঐকান্তিক প্ৰচেষ্টাত চৰাইদেউ মৈদাম বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'বলৈ গৈ আছে। চৰাইদেউ মৈদামৰ বিষয়ে ইতিমধ্যে আমি বহুতো আলোচনা কৰিছোঁ আৰু আমি বহুতে এই মৈদামৰ বিশেষত্ব গুৰুত্ব সম্পৰ্কে আমি জানো। সেই বিষয়ে মই আপোনালোকক বহলাই ক'ব খোজা নাই। বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰ হওক, অসমৰ পাঠ্যপুথি, ভাৰতবৰ্ষৰ বিভিন্ন নেটৱৰ্ক ছাইডত আমি চৰাইদেউ মৈদামৰ বিষয়ে সকলোবোৰ কথা প্ৰচাৰ কৰাৰ কাৰণে চেষ্টা কৰিম, যাতে ই সাংস্কৃতিক ঐতিহ্যৰ লগতে এটা পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে।